এভৰিওৱান, আজিৰ দিনটো আপোনাক সকলোকে স্বাগতম জনাইছোঁ। ফাইনেলি শ্বুটিঙলৈ বুলি ওলাই আহিছোঁ, এটা নতুন কাম চিৰিয়েলখনৰ। মোৰ যিটো এপিছ'ড, সেইটোৰ নাম হৈছে যুদ্ধ। গতিকে আজি মানে বহুত দিনৰ মূৰত আকৌ যুদ্ধৰ বাবে সাজু। ৰাখী হৰি মাৰিগানৰ পিছত এইখন মোৰ আকৌ এখন চিৰিয়েল। নিৰ্মাইনা আইতাকৰ লগত শুই আছে, এওঁ মোক থবলৈ আহিছে। এতিয়াও অকণমান অকণমান হেৰি হৈ আছে বাৰু, কাৰণ নিৰক্তি ৰখি থৈছোঁ, বেয়া লাগিছে। কিন্তু এওঁক কৈছোঁ যে যাবৰ সময়ত তোমালোকে প্লিজ, কাৰণ ৰাস্তাতে পৰে, মোক এবাৰ লগ কৰি যাবা যাতে মই নিৰক আকৌ এবাৰ চাই যাব পাৰোঁ। ঠিক আছে, কালিও গোটেই ৰাতি সি মোক ধৰি ধৰি গৈছে, আৰু কি হৈছে ক'বলৈ মাজে মাজে মা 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 এনেকৈ কানে, এনেই কিবা এটা কৰি কানে, আৰু আকৌ গভৰ্ণমেণ্ট ধৰিব লাগে, তাৰপিছত ঠিক হৈ যায়। বুলি গম পাইছে নেকি কিবা চাগে, আৰু তোমাৰ আকৌ বছ ডিফিটেডো কয় দেই, আমাৰ ল'ৰাটোকে যে ইংলিছো কয় মাজে মাজে। গতিকে বোলো আজিৰ দিনটো আৰম্ভণি কৰোঁ, অকণমান দেৰি হ'লেই মোৰ বাৰু, মই কল টাইমটো মোৰ 7টাত মানে পালাগৈ বুলি হ'ব বুলি কৈছিলে, কিন্তু এতিয়া মই চাগে 7:10 মানতে পামগৈ, 10 মিনিট লেট, বৰ বেয়া কথা, প্ৰথম দিনাখনে দেৰি কৰিছোঁ। বলক আজি শ্বুটিঙৰ যাত্ৰা আৰম্ভ কৰোঁ, বাকী ডিটেইলছ মই তাত গৈ গৈ আছোঁ আপোনালোকে। আহি পালোহি, আমি ৰাস্তাৰ কাৰণে ফোন কৰিছোঁ, মামুদাই মোক কৈছে তই অলৰেডি পাৰ হৈ গ'লি আমাৰ সন্মুখেদি, এতিয়া মোক ক'লে যে তই এইখিনিতে ৰৈ থাক। সি আমাক দেখিলে, কিন্তু আমি তাক দেখা নাই কোনফালৰ পৰা আহি আছে, সবফালে চাইছোঁ কিন্তু দেখা নাইকিয়া, ক'ত আছে মানুহটো, অহৈটো সেই বগা ঘৰটোৰ পৰা ওলাই আহি আছে। মই যদি দেখিলে কোনফালে আমাক, এতিয়ালৈকে চাগে আৰম্ভ হোৱা নাইকিয়া। ঠিক আছে, নামি মেলি লওঁ, আৰু যদি সময়তে আকৌ ঘূৰি গুচি যাব নিৰ ওচৰলৈ। চ' এতিয়া মেকআপ আৰম্ভ কৰোঁ, আমাৰ আৰ্টিষ্ট ৰেডি, ডিৰেক্টৰ ৰেডি, আৰু আহিয়ে মোক অকণমান ভয় খুৱাই দিছে। এটাটো আছিলে বাৰু, মই 6টা খাব লাগিব, সেইকাৰণে মই মোৰ এয়া পতিদেৱ, এয়া হ'ব পতিদেৱক কৈ আছোঁ, সেইকাৰণে নকলি পতিদেৱ চিৰিয়েলৰ 6টো লাহেকৈ মাৰিবা, তাৰপিছত মামুদাই আহিছে, ৰ তোৰ কাৰণে 6টা হেৰি আছে, ৰাতিখনতো মোক ঠাণ্ডা পানী দি গা ধুৱাব। মানে কইনা যেতিয়া নোৱা চিন্তা থাকিব নহয়, সেইটো ৰাতিয়েনো কৰিব, কোনে ৰাতিকে নোৱাই বাৰু। এতিয়া প্ৰথমত মেকআপ কৰি লওঁ, এওঁ গ'ল, অকণমান পিছত নীৰ আহিব, তাৰ আগতে মেকআপ চেকআপ কৰি আজৰি হৈ লওঁ। চ' ফাইনেলি মেকআপ ডান, আই থিংক ভাল লাগিছে চাই, অকণমান কিতাপ বেলেগ ধৰণৰ, মেখেলা চাজো পিন্ধা নাই এতিয়ালৈকে, আমি বেগটো উলিয়াই মেলি ৰেডি কৰি থৈছোঁ, কিন্তু বৈ ক'লে শ্বুটিংটো বেলেগ এটা জেগাত আছে, সেইকাৰণে তাৰ বেকগ্ৰাউণ্ডটো চাই পেলাই তেতিয়া পিন্ধিলে বেছি ভাল পাব, নহ'লে আকৌ ডিৰেক্টৰ কৈ আকৌ কাপোৰ খোলোৱা, আকৌ ইয়াত পিন্ধি লৈ আকৌ তাত খোলোৱাতকৈ তেতিয়া বেকগ্ৰাউণ্ডটো চাই লৈ পেলাই ড্ৰেছটো কৰা ভাল। আৰু আমি দুজনী ৰঙা ৰঙা একদম, আমি মোক গা ধুৱাবৰ কাৰণে বৈ চব গোটাই আছে, দুনৰী, তাৰপিছত কি কয়, পটাগুটি, বৰপীৰা, কলপুলি লিখি থৈ দিছোঁ মই, কি কি লাগে লিখি থৈ দিছোঁ, মই ভাবি আছোঁ কিবা এটা বস্তু নাপালে হয় যদি আজি এইটো শ্বুটিং নহয়, 5টা বজাত নো আমি প্ৰয়াস কি পৰা কৰক, আমাৰ ডিৰেক্টৰে মাতিলে বোলা। এতিয়া আমি মানে যাব লাগে শ্বুটিং হেৰিলৈ, কিন্তু গাড়ীখন চুমোখন বেলেগে গ'ল, আৰু এগৰাকী গাড়ীখন আছে, কিন্তু তেওঁ মেকআপ কৰি আছে, কৈছে আকৌ তেওঁৰ কাৰণে ইমান দেৰি ৰৈ থাকাতকৈ, কাৰণ মোৰ মেকআপ হৈ গ'ল, কিন্তু মই কাপোৰ চাপোৰ পিন্ধিব পাৰোঁ। ই ৰিক্সাখন আছে, বেটেৰী ৰিক্সাখন, কিয় বোলো বেটেৰী ৰিক্সাটোতো ভাল লাগিব, আমাৰ ডিৰেক্টৰে এতিয়া চলাইছে, ডিৰেক্টৰে চলোৱা বৰ ফূৰ্তি হৈ যায়, তাৰ ফূৰ্তি খালী এখন চলাব কাৰণে, সেয়াহে আমাৰ এইয়া চক, আমাৰ এইয়া বৰ একদম দম্ভালি মাৰি গৈছিলে মই চলাব জানো বুলি, এতিয়া গ'ল, যাওঁতে গ'ল, ঘূৰাব নোৱাৰা হ'ল। তোমাৰ তোমাৰ ফটোখন দেখা ধুনীয়াকে, আইডিয়াটো মই দিম, তাৰপিছত তুমি চলাবলৈও পাবা, আৰু 10 টকাও মই তোমাক দিম উল্টাই, কেনেকে হ'ব, আমাৰ দেখিছে কিমান আমাক হেৰি কৰিছে, এতিয়া এই ৰিক্সাত আমাক মানে ঘূৰাই ফুৰাইছে, গাড়ীৰ বাজেট নাইকিয়া, কিন্তু তথাপি এইটো যি মজা ন, বেলেগ নাইকিয়া, ইমান ফূৰ্তি লাগিছে কিবা শ্বুটিঙতকে, ই ৰিক্সাত বহিয়ে বেছি ভাল লাগিছে, অকণমান দিনে মোকো চলাবলৈ দিলে আৰু ভাল লাগিলে, কিন্তু মোক নিদিয়ে বাৰু, আমাৰ ডিৰেক্টৰ এটা বহিছে, কিন্তু আমি ডিৰেক্টৰক চলাবলৈ দিয়া নাইকিয়া,
এতিয়া মোৰ আজিৰ প্ৰথম শ্বটটো হৈ গ'ল, প্ৰথম হেৰিটো চেঞ্জ আছে। কিন্তু তাৰ আগতে কি কি পিন্ধিছোঁ কি কি নাই এটা নিজৰ কণ্টিনিউটি চবে ৰাখিব লাগে, সেইকাৰণে অকণমান ভিডিঅ' এটা কৰি থৈছোঁ। এইডাল চেইন, লোকানফুলি, এইফালে খাৰু, এইফালে খাৰু, এইকেইপাতে এনেচোৱা আৰু বেছিকৈ একো নাই না, সেইকাৰণে কাপোৰযোৰটো এযোৰে কাপোৰযোৰ বেলেগ লৈ লাভ নাই। এতিয়া আমি যাওঁ নেক্সট চেঞ্জলৈ। আমাৰ ডিৰেক্টৰ ছাৰে অকণমান কমপ্লেইন দিছে কি আমাৰ কি বাইক ভনীকৰ কি হেৰি বাইক ভনীক খুটা পালে আউজি দিব আৰু এনেকৈ হেৰি কৰি দিব, ৱাল পালে এনেকৈ আউজি দিব, হা পিছত চব ল'বলৈ দিগদাৰ হয়। খুটা ৱাল এইবিলাকৰ লগত বেলেগ সম্পৰ্ক মানে দালিটো কৰোঁতে মই খুদাটো এনেকৈ ছাপৰ্ট লৈ লৈছিলোঁ অকণমান হেৰি কৰি মামুদে একে বায়েকৈকে ভনীয়েকৈকে খুদাটো লেৰিৰে এইটো দাইলক এতিয়া পঢ়ি নৰ'ব। আমাৰ নীৰ অহাই নাই এতিয়ালৈকে, অথনি বাৰু ৰৈছোঁ নীৰৰ কাৰণে আহিব আহিব বুলি ইমান চাবলৈ মন গৈ আছে, আহিয়ে পোৱাহি নাই। নীৰ পাই গলি মাকৰ চুটিং চাবলৈ, কিন্তু মাকক সি বৰ ভালকে চিনি পোৱা নাই, কিয় মেকআপ সেইকাৰণে দেউতাকৰ ওচৰত যাওঁ যাওঁ কৰি আছে। বৰ ডাঙৰ কথা হ'ল এতিয়া আজি মাকক বেলেগ ওপৰত দেখিছে। ভিতৰলৈ এটা শ্বট আছে, আমি পটাপট কৰি লওঁ। এতিয়াহে আচল যুদ্ধখন আৰম্ভ হ'ব, তেতিয়া সি যাবগৈ। চিৰিয়েলখনৰ নামো যুদ্ধ, মোৰ লাইফৰ যুদ্ধ আৰম্ভ হ'ব। ভাল লাগিছেনে? বৰ ভাল লাগিছে ন? সি আহিছে চকীখনত, নিজৰ এইখনৰ চকীত সি বহিছে, এইখন চকীত মই বহাইছে। খালি এতিয়া নি যাবগৈ হ'ব, তাৰ খোৱা চোৱা চব উল্টা পুল্টা হৈ যাব ন। এতিয়া মা শ্বুটিং চাই আমি যামগৈ, কোৱা লিপষ্টিক লগাইছে ন মায়ে? লিপষ্টিক লগাইছে, লিপষ্টিক লগাইছে, কেনেকে লগাইছে? বেবীটা ঘৰত যাব নি? বেবীয়ে লিপষ্টিক লগাব, বেবীয়েও লিপষ্টিক লগাব, ঘৰত গৈ লগাব দেই তুমি। এতিয়া বেবী ঘৰত যাব আৰু আমাৰ শ্বুটিঙত যে কিমান নগুণাকটি হয় চাই থাকিবলৈ বৰ ভাল লাগে, কিন্তু আমাৰ কেমেৰাৰ পিছফালে বহুত কিবা কিবি হৈ থাকে। এয়া হৈছে নিবেদিতা বাইদেউ, নমস্কাৰ। বাইদেউৰ শ্বুটিং চলি আছিলে, ইয়াৰ আগৰ যিটো এপিছড আছিলে নামটো কি আছিলে সেইটোৰ? সন্ধ্যা আহিব কোনোবাতে, মানে এইটো কাহিনী কাহিনী হিচাপে এটা হেৰি ৱাইজ মোৰখনৰ নাম হৈছে যুদ্ধ। এতিয়া বাইদেউৰ কালিয়ে চেজ হ'ল, আজি ৰাতিপুৱা 6টা বজাৰ পৰা ৰখাই থৈছে গুৱাহাটী যাব কাৰণে বুলি। মামুদে কৈছে নিকি যে যাব, যাওঁতে লৈ যাবি, মোক কৈছে কেইটাত আহিব বাৰু, মোক 11টা 11টামান পাবহি আৰু ৰাতিপুৱাৰ পৰা ৰৈ ৰৈ কেইসাজ ভাত খালো। কিন্তু ফাইনেলি এতিয়া বাইদেউ যাওক, নিবেদিতা বাইদেউ আমাৰ লগতে যাব। আমাৰ নিৰে কিমান লগ লৈ নাজানো, কিন্তু মই কথা পতাৰ কাৰণে তেওঁ হুলস্থুল। এতিয়া আমি আহি গ'লো, মা আহি গ'ল দেই, মা কালো কথা নাপাতো দেই, তেওঁ অকণ বুজি পাইছে কিবা এটা। ফাইনেলি আমাৰ নিৰ্মাণা গ'লগৈ, এইবাৰ প্ৰথমবাৰ তাক এনেকৈ এৰিছোঁ, সেইকাৰণে অকণমান বেছি বেয়া লাগি আছে। ৰাতিকৈ এৰাকৈ কেতিয়াও থকা নাই, তাক দিনটো বাৰু তেনেকৈ গৈছোঁ আগতো শ্বুটিং কৰিছোঁ, কিন্তু ৰাতি এৰিবলৈ এবাৰ প্ৰথম। আজি ৰাতিটো চাই লওঁ, যদি পাৰোঁ পাৰিলোঁ, যদি নোৱাৰোঁ আৰু তেতিয়াহ'লে অহা যোৱা কৰিম, অকণমান কষ্ট বেছি হ'ব। কিন্তু আৰু নৰ্মেলি সি কেতিয়াও দিগদাৰ নকৰে, কিন্তু আজি গাড়ীত বহুতে সি বাপতি মা মা কৈ আছে, সেইটো আৰু বেছি বেয়া লাগিল। পিছত কথা পাতিম।